নমস্কাৰ বন্ধু বান্ধৱীসকল, স্বাগতম জনাইছোঁ অল টিপছ 2.0 MG ইউটিউব চেনেললৈ। বন্ধু বান্ধৱীসকল, আজিৰ এই ভিডিঅ'টোত মই শিশুৰ বাবে ব্ৰেইন উইল কিডছ ড্ৰপৰ বিষয়ে আলোচনা কৰিম। এই ব্ৰেইন উইল কিডছ ড্ৰপটো কি কি কামত ব্যৱহাৰ কৰা হয়, ইয়াতে কি কি কম্পজিশ্যন আছে, ইয়াৰ মূল্য কিমান, ইয়াৰ ড'জ, ইয়াৰ কোম্পানীটোৰ নাম কি, আৰু এই ড্ৰপটো ব্যৱহাৰ কৰাৰ পিছত আপোনাৰ শিশুৰ কিবা ছাইড ইফেক্ট হ'ব নেকি, আদিৰ বিষয়ে এই ভিডিঅ'টোত আলোচনা কৰিম। আপোনালোকে ভিডিঅ'টো স্কিপ নকৰাকৈ আৰম্ভণিৰ পৰা শেষলৈকে চাব। বন্ধু বান্ধৱীসকল, ব্ৰেইন উইল কিডছ ড্ৰপটো মাৰ্কেটিং কৰিছে জিন লাইফ ছায়েন্স প্ৰাইভেট লিমিটেডে আৰু মেনুফেকচাৰ কৰিছে জিঅন বায়'টেক লিমিটেডে। বন্ধুসকল, ইয়াত থকা মূল কণ্টেণ্টসমূহ হ'ল, ইয়াত আছে চলিন 25 মাইক্ৰগ্ৰাম, ফ্লেক্সিড অইল 3 mg, লাইচিন 10 mg, ভিটামিন এ 100 ইউনিট, ভিটামিন B3 3 mg, ভিটামিন B5 1 mg, ভিটামিন C 40 mg, ভিটামিন D3 200 ইউনিট আৰু ভিটামিন ই আছে 2.5 IU। বন্ধুসকল, এই ড্ৰপটো আপোনালোকে যিকোনো মেডিকেল ষ্টৰত পাই যাব অথবা আপোনালোকে অনলাইনত অৰ্ডাৰ কৰি কিনি ল'ব পাৰে। বন্ধুসকলে, ব্ৰেইন উইল কিডছ ড্ৰপটো এনজাইম চাইক্লো অক্সিজেনেশ্যনৰ ব্লকাৰ হিচাপে কাম কৰে। এই ড্ৰপটো বেনিফিট সম্পৰ্কে আলোচনা কৰিম। এই ড্ৰপটো সাধাৰণতে শিশুৰ বাবে ব্যৱহাৰ কৰা হয়। শিশুৰ মগজু বিকাশৰ বাবে এই ড্ৰপটো গুৰুত্বপূৰ্ণ ভূমিকা পালন কৰে। যিসকল শিশুৰ শৰীৰ অতিকৈ দুৰ্বল, শৰীৰৰ ভিটামিনৰ অভাৱত কমজুৰি হৈছে, ব্ৰেইন ডেভেলপ হোৱা নাই, সেইসকল শিশুৰ বাবে এই ড্ৰপটো বহুতো গুৰুত্বপূৰ্ণ ড্ৰপ হয়। শিশুৰ মগজু বিকাশ কৰাৰ কাৰণে এই ড্ৰপটো বহুত ভাল কাম কৰে। শিশুৰ যিকোনো ধৰণৰ শাৰীৰিক দুৰ্বলতা দূৰ কৰাৰ কাৰণে এই ড্ৰপটোৱে সহায় কৰে। যদি কোনো শিশুৰ মগজু বিকাশ নোহোৱাৰ কাৰণে কথা ক'ব নাজানে, নাইবা মেণ্টেলিটি যিবিলাক প্ৰব্লেম হয়, এনেকুৱা কণ্ডিশ্যনত এই ড্ৰপটো ব্যৱহাৰ কৰা হয়। বন্ধুসকল, ড্ৰপ ব্যৱহাৰ কৰাৰ আগতে আপোনালোকে সদায় ডক্টৰৰ পৰামৰ্শ ল'ব। ডক্টৰৰ পৰামৰ্শ নোহোৱাকৈ আপোনালোকে কোনো ধৰণৰ মেডিচিন ব্যৱহাৰ নকৰিব। তো বন্ধুসকল, এই ড্ৰপটো শিশুৰ বয়স আৰু ৰোগৰ ওপৰত নিৰ্ভৰ কৰি সেৱন কৰা হয়। নৰ্মেল ড'জ হিচাপে 0.5 ml পৰা 2.5 ml কৈ দিনত 2 বাৰ আপোনালোকে ব্যৱহাৰ কৰাব। এই ড্ৰপটো ব্যৱহাৰ কৰাৰ পিছত আপোনাৰ শিশুৰ ছাইড ইফেক্টে দেখা দিব পাৰে, যেনেকৈ আপোনাৰ এলাৰ্জিক ৰিয়েকশ্যন, মুখ শুকাই যোৱা আদি এনেকুৱা ধৰণৰ নৰ্মেল ছাইড ইফেক্টসমূহ দেখা দিব পাৰে। বন্ধুসকল, ইয়াৰ উপৰি যদি কোনো ধৰণৰ ছাইড ইফেক্টে দেখা দিয়ে, তেন্তে আপোনালোকে এই ব্ৰেইন উইল কিডছ ড্ৰপটো ব্যৱহাৰ কৰিবলৈ বন্ধ কৰিব আৰু ডক্টৰৰ পৰামৰ্শ ল'ব। তো বন্ধু বান্ধৱীসকল, আজিৰ ভিডিঅ'টো ইমান আছিল। যদি ভিডিঅ'টো ভাল লাগে প্লিজ এটা লাইক কৰি দিব।